নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি বিশেষভাৱে যিসকলে এছআৰএলএমৰ আণ্ডাৰত ওলোৱা যিবিলাক পদ হয় সেই পদবিলাকৰ বাবে আবেদন কৰিছে বা ভৱিষ্যতে আবেদন কৰাৰ আশা মনত পুহি ৰাখিছে তেখেতসকলৰ বাবে আমি কিছু কথা আজি ভিডিঅ'টোত আলোচনা কৰিম। আজি ভিডিঅ'টোত আমি বিশেষকৈ জল জীৱন মিছন সম্পৰ্কত আলোচনা কৰিম। জল জীৱন মিছনৰ লগত জড়িত কিছুমান এব্ৰিভিয়েশ্যন যিবিলাক সাধাৰণতে আমি ব্যৱহাৰ কৰি থাকিবলগীয়া হয়। এতিয়া যদি আপুনি এছআৰএলএমৰ লগত জড়িত বা এছআৰএলএমৰ আণ্ডাৰত যিবিলাক ৰিক্ৰুইটমেণ্ট ঘোষণা কৰিছে তাৰ বাবে আবেদন কৰিছে বা যিকোনো পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে তেতিয়াহ'লে এই কথাখিনি আপোনাৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ হ'ব। যিহেতু এছআৰএলএমৰ আণ্ডাৰত ওলোৱা সকলো পদৰ বাবে এছআৰএলএমৰ আণ্ডাৰত যিবিলাক কাম চলি আছে বা সহযোগত যিবিলাক কাম চলি আছে সেই কামবিলাকৰ সম্পূৰ্ণ তথ্য আপোনালোকৰ ইণ্টাৰভিউৰ কুৱেশ্যন হ'ব পাৰে। গতিকে আজি ভিডিঅ'টোত আমি জল জীৱন মিছনৰ আণ্ডাৰত যিখিনি কাম হয় সেই কামবিলাকক যিহেতু কিছুমান সৰু সৰু ইংৰাজী শব্দৰে শ্বৰ্টকৈ কোৱা হয় যিবিলাকক আমি সাধাৰণতে এব্ৰিভিয়েশ্যন বুলি কওঁ, সেই এব্ৰিভিয়েশ্যনবিলাকৰ ফুল ফৰ্মবিলাক কি আজিৰ ভিডিঅ'টোত আমি সেইখিনি কথাই আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথমটো চাওক CPHEEO, ফুল মিনিং হ'ল চেণ্ট্ৰেল পাব্লিক হেল্থ এণ্ড এনভাইৰমেণ্টেল ইঞ্জিনিয়াৰিং অৰ্গেনাইজেশ্যন। নেক্সট আহিলে CBOৰ ফুল ফৰ্ম হ'ল কমিউনিটি বেছড অৰ্গেনাইজেশ্যন। নেক্সট আহিলে CSOৰ ফুল ফৰ্ম হ'ল চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন। নেক্সট আহিলে CWPP কমিউনিটি ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্ট। নেক্সট হ'ল DDWS মানে ডিপাৰ্টমেণ্ট অফ ড্ৰিংকিং ৱাটাৰ এণ্ড চেনিটেশ্যন। নেক্সট আহিলে DPR ডিটেইল প্ৰজেক্ট ৰিপৰ্ট। নেক্সট আহিলে DWSM ডিষ্ট্ৰিক্ট ৱাটাৰ এণ্ড চেনিটেশ্যন মিছন। নেক্সট আহিলে ESR হ'ল এলিভেটেড ষ্ট'ৰেজ ৰিজাৰ্ভাৰ। নেক্সট আহিলে FHTC মানে ফাংচনেল হাউচহোল্ড টেপ কানেকশ্যন। এতিয়া FHTC মানে হ'ল ফাংচনেল হাউচহোল্ড টেপ কানেকশ্যন, মানে ঘৰে ঘৰে টেপ কানেকশ্যন কৰাৰ যিটো ব্যৱস্থা সেইটোক FHTC বুলি ক'ব। FTK হ'ল ফিল্ড টেষ্ট কিট। নেক্সট আহিলে GOI গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। GP হ'ল গ্ৰাম পঞ্চায়ত। IEC হ'ল ইনফৰ্মেশ্যন এডুকেশ্যন এণ্ড কমিউনিকেশ্যন। নেক্সট আহিলে ISA হ'ল ইমপ্লিমেণ্টেশ্যন ছাপোৰ্ট এজেঞ্চি। নেক্সট আহিলে JJM জল জীৱন মিছন। নেক্সট আহিলে LPCD লিটাৰ্ছ পাৰ কেপিটা পাৰ ডে'। এইটো এটা গুৰুত্বপূৰ্ণ হয়। জল জীৱন মিছনৰ ক্ষেত্ৰত যিসকলে কাম কৰিছে তেওঁলোকে সততে এই শব্দটো ব্যৱহাৰ কৰে। LPCD মানে লিটাৰ্ছ পাৰ কেপিটা পাৰ ডে', প্ৰতিদিনৰ তাৰমানে কিমান লিটাৰ পাৰ কেপিটা। নেক্সট MGNREGA আপোনালোকে জানে মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। আৰু MVS হ'ল মাল্টি ভিলেজ স্কিম। NGO নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন। NJJM যদি হয় তেতিয়া আমি ক'ম সেইটো নেশ্যনেল জল জীৱন মিছন। নেক্সটটো চাওক OMN এনেকৈ যদি লিখা থাকে তেতিয়াহ'লে আপোনালোকে গম পাব অপাৰেশ্যন এণ্ড মেইনটেনেন্স। নেক্সট আহিলে PFMS অৰ্থাৎ পাব্লিক ফাইনেন্স মেনেজমেণ্ট ছিষ্টেম। নেক্সট আহিলে PHED পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট। PHED সাধাৰণতে আমি ব্যৱহাৰ কৰি থাকোঁ। নেক্সট আহিলে PPP হ'ল পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ। এইটো চাওক এই কথাটো অতি গুৰুত্বপূৰ্ণ হয়। এতিয়া আমাৰ ভাৰতবৰ্ষত যিমানবিলাক ডাঙৰ ডাঙৰ কোম্পেনী কি হৈছে PPP পলিচিত চলি আছে, মানে পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ অৰ্থাৎ ৰাজহুৱা খণ্ড আৰু ব্যক্তিগত খণ্ড দুয়োটাৰে সমন্বয়ত যিটো কোম্পানী চলি থাকে বা যিটো উদ্যোগ চলে সেইটোকে কয় PPP কোম্পানী বুলি, অৰ্থাৎ পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ। নেক্সট আহিলে PRA পাৰ্টিচিপেটৰী ৰুৰেল এপ্ৰাইজেল। নেক্সট আহিলে PRI পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন। নেক্সট আহিলে PWS পাইপড ৱাটাৰ ছাপ্লাই। নেক্সট আহিলে RWH ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং। নেক্সট হ'ল RWS ৰুৰেল ৱাটাৰ ছাপ্লাই। নেক্সট SBMG যদি কোৱা হয় তেতিয়া আমি ক'ম স্বচ্ছ ভাৰত মিছন গ্ৰামীণ। ঠিক তেনেকৈ SHG ছেল্ফ হেল্প গ্ৰুপ আৰু SVS ছিংগুল ভিলেজ স্কিম। নেক্সট আহিলে SWSM মানে ষ্টেট ৱাটাৰ এণ্ড চেনিটেশ্যন মিছন। নেক্সট আহিলে VAP মানে বা VAP মানে হ'ল ভিলেজ একশ্যন প্লেন। নেক্সট VO ভিলেজ অৰ্গেনাইজেশ্যন।
নেক্সট আহিলে VWSC ভিলেজ ৱাটাৰ এণ্ড চেনিটেশ্যন কমিটি। নেক্সট আহিলে WASMO ৱাটাৰ এণ্ড চেনিটেশ্যন মেনেজমেণ্ট অৰ্গেনাইজেশ্যন। নেক্সট আহিলে WQMNS ৱাটাৰ কোৱালিটি মনিটৰিং এণ্ড ছাৰ্ভিলিয়েঞ্চ, এইটো বহুত দৰকাৰী হয়। নেক্সট আহিলে KRC মানে হ'ল কি ৰিচোৰ্চ চেণ্টাৰ। নেক্সট আহিলে TPIA মানে থাৰ্ড পাৰ্টি ইনস্পেকশ্যন এজেঞ্চি। গতিকে এই এব্ৰিভিয়েশ্যনখিনি বিশেষকৈ JJMৰ লগত জড়িত, তাৰ লগতে SRLMৰ লগত যিসকলে কাম কৰি আছে তেখেতসকলৰ বাবে এই শব্দবোৰ বহুত প্ৰয়োজনীয় হয়, সততে ব্যৱহাৰ কৰি থকা দেখা যায় মহিলাসকলেও। কিন্তু বহুতেই সাধাৰণতে কি হয় শব্দবোৰৰ পূৰ্ণ অৰ্থটো নাজানে, তাৰ লগতে বিভিন্ন ধৰণৰ ৰিটন টেষ্টেই হওক বা মৌখিক ইণ্টাৰভিউতেই হওক এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ সাধাৰণতে সোধা দেখা যায়। গতিকে আজি ভিডিঅ'টোত আমি আপোনালোকলৈ এইখিনি তথ্য আগবঢ়ালোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ভৱিষ্যতে এনেধৰণৰ তথ্য পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।